ছাত্ৰ-ছাত্ৰীসকল, অসমত 600 বছৰ ৰাজত্ব কৰা আহোম ৰাজাসকলৰ উৎপত্তিৰ তথ্যক লৈ আমি বিভিন্ন ধৰণৰ ভাষ্য পাবৰ কাৰণে সক্ষম হৈছো। বিশেষকৈ এই আহোম ৰজাসকলৰ উৎপত্তিক লৈ পেলাই দুটা তথ্য বহুত বেছি গুৰুত্বপূৰ্ণ বুলি বিবেচনা কৰা হয়। এটা হৈছে দেউদানীসকলৰ তথ্য আৰু এটা হৈছে ব্ৰাহ্মণসকলে দিয়া তথ্য। দুয়োটা তথ্য অনুসৰি আহোম ৰজাসকলৰ উৎপত্তি বিশেষকৈ দেৱৰাজ ইন্দ্ৰৰ উত্তৰাধিকাৰী বুলি অভিহিত কৰা হয়। এতিয়া আহোম ৰজাসকলৰ উৎপত্তিৰ দেউদানীসকলৰ তথ্য অনুসৰি যে লেংডন নামৰ এজন স্বৰ্গত ৰজা আছিলে আৰু সেই লেংডনে মৰ্তলে নামি আহি এখন ৰাজ্য প্ৰতিষ্ঠা কৰিবৰ কাৰণে তেওঁৰ পুত্ৰ ঠেংখাঙক অৰ্ডাৰ দিছিলে। ঠেংখাঙে এই দায়িত্বটো বিশেষকৈ দুজন লোকক প্ৰদান কৰিছিলে, সেয়া হৈছে খুনলুং আৰু খুনলাই। বিশেষকৈ খুনলুঙক ৰজা হিচাপে দায়িত্ব প্ৰদান কৰিছিলে আৰু খুনলাইক প্ৰধান পৰামৰ্শদাতা হিচাপে দায়িত্ব প্ৰদান কৰিছিলে। লেংডনে যেতিয়া ঠেংখাঙক মৰ্তলে এখন ৰাজ্য স্থাপন কৰিবৰ কাৰণে অৰ্ডাৰ দিছিলে, তেতিয়া ঠেংখাঙক বিশেষকৈ সোমদেউ দেৱতাৰ এটা মূৰ্তি, এখন হেংদাং, দুটা ঢোল আৰু চাৰিটা কুকুৰ আদি গঠাইছিলে। আৰু তাৰে পৰিণতিস্বৰূপে খুনলুং আৰু খুনলাই 568 খ্ৰীষ্টাব্দত মৰ্তলে নামি আহিছিলে আৰু মৰ্তত আহি পেনাই এখন ৰাজ্য স্থাপন কৰিছিলে আৰু সেই ৰাজ্যখনৰ নাম হৈছে মুংৰি মুংৰাম ৰাজ্য। এনেকুৱা ধৰণৰ আৰু সৰু সৰু কথা জানিবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।